হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক সকলোকে স্বাগত কৰিছোঁ N79 এডভাইচত। এইকেইদিন মোক এটা প্ৰশ্ন সকলোৱে সুধি আছে যে মোৰ ওচৰ মানুহ, মোৰ ফ্ৰেণ্ড বা আপোনালোকে আজিকালি হোৱাটছএপত এটা বেমাৰ দেখিবলৈ পোৱা গৈছে, ইয়াত টাচ কৰক আপোনাৰ হোৱাটছএপ হেং হৈ যাব বা হেক হৈ যাব বা আপোনাৰ হোৱাটছএপ ক্ৰেছ হৈ যাব। এইটো কিয় হৈছে, কি এইটোৰ দ্বাৰা কিবা বিপদত পৰাৰ সম্ভাৱনা আছে নেকি, আপোনাৰ হোৱাটছএপ হেক কৰি থকা হৈছে নেকি, ইয়াৰ পিছৰ কাৰণটো কি, মই আপোনাক পূৰা ডিটেইলছত জনাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো প্লিজ স্কিপ নকৰাকৈ চাব। ফ্ৰেণ্ডছ, আমাৰ মনত আছেনে, যদি আপুনি হোৱাটছএপ বহুত আগৰ পৰা ইউজ কৰি আছে, আপুনি 2016 কেছটো মনত আছে চাগে, যেতিয়া গুগল প্লে ষ্ট'ৰত এটা এপ্লিকেশ্যন ৰিলিজ হৈছিল হোৱাটছএপ কেছৰ নামেৰে। তেতিয়া আমি 2000 টেক্সট লিখি হেল্ল' হাই কৰি বুলি লিখি তাৰপিছত আমি টেক্সটবিলাক কপি কৰি আমি ফ্ৰেণ্ডৰ মাজত চেণ্ড কৰি দিছিলোঁ। তেতিয়া দিনত হোৱাটছএপত টেক্সৰ এটা লিমিট আছিল আৰু সেইকাৰণে লিমিটৰ ওপৰত যদি টেক্সট হোৱাটছএপত চেণ্ড কৰি দিওঁ, হোৱাটছএপ অলপ সময়ৰ কাৰণে ক্ৰেছ হৈ গৈছিল। এতিয়া আপুনি ভাবিছে চাগে, এইটোতো এটা 4টা বা 5টা লেটাৰৰ মেছেজ হয় যে ইয়াত টাচ কৰক আপোনাৰ ফোন হেং হৈ যাব বা হেক হৈ যাব। ইয়াত মই আপোনালোকক জনাব বিচাৰিম, যদি আপুনি ৱাইনেৰী কোড বা ASCII কোডৰ বিষয়ে জানে, কিছুমান কোডক মিলাই অলপ টেক্সট বনাই ল'লে আৰু সেই টেক্সট বা কোড ডিজিটবিলাক বহুত বেছি পৰিমাণে বনাই লয়, 30 লাখ বা 50 লাখমান, আৰু তাৰ এটা স্মল লেটাৰ বনাই ল'ব পাৰে। দোষ কিছুমান লোকে কি কৰিলে, বহুত বেছি পৰিমাণে টেক্সট বনাই লয় আৰু তাৰ এটা সৰু লেটাৰ বনাই ল'লে আৰু তাক চেণ্ড কৰি দিলে, আৰু আমি সেই সকলো ডিজিট দেখা নাপাওঁ কাৰণ সেইবিলাক টেক্সলৈ কনভাৰ্ট হৈ গ'ল। সেইকাৰণে আমি এই সকলো ডিজিট দেখিবলৈ নাপাওঁ। হোৱাটছএপৰ টেক্সৰ এটা লিমিট থাকে, যদি সেই লিমিটৰ ওপৰত আপুনি টেক্সট চেণ্ড কৰে তেন্তে হোৱাটছএপ ক্ৰেছ হৈ যায়। বন্ধুসকল, আহিবলগীয়া দিনত হোৱাটছএপে আপোনাক এটা আপডেট দি দিব, তেতিয়া সেই টেক্সৰ লিমিটৰ প্ৰব্লেমটো ছল্ভ হৈ যাব, যেনেকৈ 2016 কেছটো হৈছিল। আশা কৰিছোঁ ভিডিঅ'টো প্লাছ কথাখিনি শুনি আপোনালোকৰ ভাল লাগিল। যদি ভাল লাগিল প্লিজ লাইক কৰি দিব আৰু প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাপোৰ্ট কৰিব।